Rail or rail, digal el pel, petor vitor humaine, decaburhar mel. Hey, din buritias on a solise. Oh, who rock kito hose rail. Upon a rail of gole, sintakori bokahoja, palco go papone gonto bustam. Ekota, ekarne hose, porikon kai gutekinikota kose, 2023, etialoke, pride, bisorpra, posista kodur kotona hose, horubor. Tarbitor ketiba julio gadia ketiba zantik vegetuwa kotuba ketiba line sutohua, tarmazot, hoyonkor hose tinita, tarbitorot, eta, hongkotito hose, kali. আপোনাক এই খবৰ জনায় আহিছো কেহতিয়াকৈ 13 গৰাকীৰ মৃত্যু হৈছে আৰম্ভণি যেতিয়া দুৰ্ঘটনাটো সংঘটিত হৈছিল অন্ধ্ৰ প্ৰদেশত মাত্ৰ এজনৰ মৃত্যু হোৱাৰ খবৰ আহিছিল উদ্ধাৰ যিমান কৰি গৈ আছে মৃতকৰ সংখ্যা বাঢ়ি বাঢ়ি গৈ আছে উদ্ধাৰ কৰা একো একোটা মৃতদেহ তেওঁলোকে চিনাক্ত কৰিছে এছডিআৰএফ এনডিআৰএফ বাহিনীয়ে আৰু কেককলক মৃতদেহক আনুষ্ঠানিকভাৱে ঘোষণা কৰাৰ পাছত এতিয়ালৈকে 13টা হৈছে মৃতদেহ ইয়াৰ ভিতৰত অসুস্থ সংকটজনক অৱস্থাত চিকিৎসালয়ত ভৰ্তি হোৱা লোকৰ সংখ্যাও বৃদ্ধি পাইছে আৰু এনে ধৰণৰ ৰেল দুৰ্ঘটনাত মৃতকৰ সংখ্যা বৃদ্ধি পাই গৈছে পূৰ্বৰ তুলনাত এবাৰ কাৰণ ইয়াৰ আগত যেতিয়া বিহাৰত হৈছিল 11 অক্টোবৰত যেটো লাইন চুট হোৱাৰ ঘটনা সংঘটিত হৈছিল যিখন দিল্লীৰ পৰা অসমলৈ আহি আছিল গুৱাহাটীলৈ আহি আছিল গুৱাহাটীৰ কামাখ্যালৈ আহি আছিল সেইখন ৰেল দুৰ্ঘটনাটো 21টা ডবা লাইন চুট হৈছিল যদিও তাত 4 গৰাকীয়ে প্ৰাণ হেৰুৱাব লগা হৈছিল দুৰ্ভাগ্যবশতঃ প্ৰায় 40 গৰাকী তাত আহত হৈছিল কিন্তু এইটো যেটো ঘটনা ইয়াত 5টা ডবা লাইন চুট হৈছিল আৰু সেই 5টা ডবা লাইন চুট হোৱাৰ পাছত মৃতকৰ সংখ্যা এতিয়ালৈকে 13 হৈছে বৃদ্ধি কিন্তু পাব আৰু প্ৰত্যাশিতভাৱে এখাৰ কথা হসাকে কব লাগিব ৰেল দুৰ্ঘটনাৰ খবৰ আপোনাক ওড়িশাৰ বালাসৰৰ জনাইছিলোঁ 296 গৰাকী প্ৰাণ হেৰুৱাবলগা হৈছিল যে প্ৰধানমন্ত্ৰী গৰাকী নিজে কৈছিল নিজে তেওঁ গৈ ৰেলমন্ত্ৰী অশ্বিনী বৈষ্ণৱক কৈছিল যে আৰু যাতে দুৰ্ঘটনা সংঘটিত নহয় বেয়া কথা কৈছে আপুনি এই বিষয়টোৰ ওপৰত গুৰুত্ব কিন্তু দিবই লাগিব আৰু তেওঁ আশ্বস্ত কৰিছিল আৰু তাৰ পাছতে জুনত সংঘটিত হোৱা সেইটো ঘটনাৰ পাছত অক্টোবৰত সংঘটিত হ'ল 11 অক্টোবৰত এই বিহাৰত ঘটনাটো বিহাৰৰ পাছত এইটো কালি অন্ধ্ৰপ্ৰদেশত ঘটনাটো এছডিআৰএফৰ বাহিনী আহিছে ততাতৈয়াকৈ তেওঁলোকে উদ্ধাৰ অভিযান অব্যাহত ৰাখিছে যত যিমান পাৰিছে স্থানীয় লোকসকলে সহায় কৰিছে কোনোবাই ঘৰৰ পৰা যদি কিবা খাবলৈকে আনি দিছে পানী এটুপিকে আনি দিছে কোনোবাই যিমানখিনি পাৰে প্ৰাথমিকভাৱে যিখিনি সহায় কৰিব পাৰে তাৰ ব্যৱস্থা বুলি কৰি দিছে সেই দৃশ্যসমূহে কিন্তু সকলোৰে মন জয় কৰিছে এটা প্ৰশ্নটো হয় যে দুৰ্ঘটনাটো আচলতে হ'ল কেনেকৈ পালাসা এক্সপ্ৰেছ আৰু বিশাখাপট্টনম ৰাইগড় এক্সপ্ৰেছৰ মাজত এই দুৰ্ঘটনাটো হ'ল কেনেকৈ কিহৰভাৱে সূত্ৰপাত ঘটিল কাৰ ভুল আছিল ট্ৰেকৰ কিবা প্ৰব্লেম হৈছিল নে কণ্ট্ৰল ৰুমে কিবা প্ৰব্লেম কৰিছিল নে দুৰ্ঘটনাটো কিবা অন্যান্য কাৰণ হ'ব পাৰে স্বাভাৱিকতে সেই প্ৰশ্নটো উত্থাপিত হয় আৰু সেই বিষয়টো সংক্ৰান্তত শেহতীয়াকৈ ৰেল বিভাগে সদৰি কৰিছে এটা বিষয় যিখন বিশাখাপট্টনম ৰাইগড় ৰেল সেই ৰেলখনত কিবা এটা ব্ৰেকিং ছিষ্টেমত প্ৰব্লেম পাইছিল তেওঁলোকে ব্ৰেকিং ছিষ্টেমত প্ৰব্লেম পোৱাৰ লগে লগে তেওঁলোকে তাত ধিমি গতিৰে ৰখা হৈছিল তাত অকণমান সময় ৰাখিছিল যাতে ভয়ংকৰ কিবা দুৰ্ঘটনা হৈ যাব পাৰে যদি হাকলৈ গৈ থাকে ব্ৰেক যদি নালাগে তেতিয়া কি হ'ব সেইকাৰণে তেওঁলোকে ট্ৰেইনখন তাত ৰখাই এই বিষয়টো অৱগত কৰিবলৈ যত্নপৰ হৈছিল তেনেকুৱা সময়ত পালাসা যিখন এক্সপ্ৰেছ সেইখনে আহি পাছফালৰ পৰা খুদিয়াই দিলে কাৰণ সেইখনে গম পোৱা নাছিল একেটা ট্ৰেকত কেতিয়া উঠিল আৰু সেই ট্ৰেকটোতে যে এখন ট্ৰেইনো আছিল সেই কথা জনা নাছিল বিজয়ন নগৰ য'ত জিলাখনত এই ঘটনাটো সংঘটিত হৈছে তাৰ স্থানীয় লোকসকলৰ মহানুভৱতাৰ কথা এতিয়া সকলোৱে কৈছে আমি আপোনাক এটা এৰিয়েল ভিউ দেখুৱাই আছোঁ এনেকৈ 5টা ডবা কেনেকৈ তাৰ পৰা উফৰি গৈছে লাইন চুট হৈছে বিষয়টোক লৈ প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীয়ে শোক প্ৰকাশ কৰিছে তেখেতে যৎপৰোনাস্তি চেষ্টা যাতে সকলোৱে কৰে তাৰ প্ৰতি সকলোকে আহ্বান জনাইছে লগে লগে এটা হেল্পলাইন নম্বৰ মুকলি কৰি দিয়া হৈছে আমি এই মুহূৰ্তত আপোনাক হেল্পলাইন নম্বৰটো জনাইছোঁ 0674-230-1625 অথবা 0674-230-1525 অথবা 0674-230-3069 আকৌবাৰ জনাইছো 230-1625 তাৰ আগত আপুনি 0674 লগাব পাৰে 0674 লগাই আপুনি 230-1525 নম্বৰত কৰিব পাৰে অথবা 0674-230-3069ত আপুনি ফোন কৰিব পাৰে যদিহে আপোনাৰ কোনো পৰিয়ালৰ লোক তাত উপস্থিত আছে যদিহে আপুনি গম পাইছে যে তাত হয়তো অন্ধ্ৰপ্ৰদেশলৈ কোনোবা তালৈ গৈছিল বা এই দুৰ্ঘটনাটোত তেখেতৰ তেওঁলোকৰ কোনোবা জড়িত হৈ থাকিবও পাৰে সেই ঘটনা যদি আপোনাৰ মনে কয় তেতিয়াহ'লে আপুনি এইকেইটা নম্বৰত ফোন কৰি লগে লগে খবৰ দিব পাৰে হেল্পলাইনত যিটো 1981 চনত ৰেল দুৰ্ঘটনা হৈছিল বিহাৰত সেইটোত 750 জনে প্ৰাণ হেৰুৱাইছিল ভাৰতত এতিয়ালৈকে ৰেল দুৰ্ঘটনাত আটাইতকৈ বেছি প্ৰাণ হেৰুওৱা এইটোৱে হৈছে দুৰ্ঘটনা আৰু তাৰ পাছৰ পৰাই
প্রতিটো বছৰতে তাৰ পাছৰ পৰা যেতিয়া আহি আমি যদি 2000ৰ অংকলৈ আহি যাওঁ তেতিয়া হলে 2001ৰ পৰা ঠিক 2005 চনলৈকে দুৰ্ঘটনাৰ সংখ্যা খুব কম কিন্তু তাৰ পাছত দুৰ্ঘটনাৰ সংখ্যা যি বৃদ্ধি পাইছে কি বৃদ্ধি পাইছে আৰু এতিয়া 2023 চনত দুৰ্ঘটনাৰ সংখ্যা বহুত বেছি বৃদ্ধি পাইছে যাৰ ভিতৰত ওড়িশাৰ যেটো বালাসৰৰ দুৰ্ঘটনা হৈছিল সেই দুৰ্ঘটনাটো ভয়ংকৰ হিচাপে পৰিগণিত হৈছে যেটোত 296 গৰাকীয়ে প্ৰাণ হেৰুৱাইছে আহত সকল এতিয়াও সুস্থিৰ হ'ব পৰা নাই বহুত এতিয়াও চিকিৎসাধীন হৈ আছে তেওঁলোকক ব্যৱস্থা বুলি কেন্দ্ৰীয় চৰকাৰে ৰাজ্য চৰকাৰে কৰিছে যদিও সেয়া এতিয়ালৈকে পৰ্যাপ্ত কোনো কাৰণত নহয় কাৰোবাৰ প্ৰাণ হেৰুওৱাৰ পাছত তাক টকাৰে কেতিয়াও হয়তো পূৰাব পৰা নাযায় আৰু তাৰ পাছত বিহাৰত যিটো ঘটনা সংঘটিত হ'ল য'ত অসমৰ ছোৱালী এজনীৰ মৃত্যু হৈছে যিখন দিল্লীৰ পৰা আহি আছিল কামাখ্যালৈ তাত এটা ৰেল দুৰ্ঘটনা সংঘটিত হৈ 21টা ডবা সিচৰতি হৈ গৈছে আৰু 11 তাৰিখৰ সেইটো ঘটনাৰ পাছত অক্টোবৰ মাহটোতে 29 তারিখের এটা একটা ভয়ঙ্কর রেল দুর্ঘটনার ঘটনা 7টা বজাত সন্ধ্যা প্রায় 7টামান বজাত এই ঘটনাটা সংঘটিত হয়েছে দুর্ঘটনার ঘটনা এটা প্রশ্ন হয় যে কন্ট্রোল রুমক ফোন করে সচাকই আসিল নে গাফিলতি হয়েছিল যে তেওঁলোকে তাত ব্রেকিং সিস্টেমের কারণে রেলখন রখাইছে সেয়া এটা বিরাট ভাল খবর যিকোন মুহূর্তত দুর্ঘটনা হব পারে গতিকে তেওঁলোকে যেহেতু লোক পাইলে এটা কথাটা গম পালে তেওঁলোকে তাত রখাইছে সেয়া এটা অতি উত্তম কিন্তু সেই কথাকার তেওঁ কন্ট্রোল রুমক জনাইছিল নে নাই সেই কথাকার তেওঁ বিভাগীয় কর্তৃপক্ষক জনাইছিল নে নাই এখনতো চিটি বাছ নহয় যে ৰাস্তাৰ ছাইডত ৰখাই থৈ দিছে কাষেৰে গাড়ী গৈ আছে এটাই ৰেল ট্ৰেক সেই ট্ৰেকেৰে বেলেগসমূহ ৰেলো যাব লাগিব গতিকে সেই বিষয়টো ৰেল বিভাগে গম পাইছিল নে নাই জনোৱা সঁচাকৈ হৈছিল নে নাই সেইসমূহক লৈ এতিয়া স্পেচিয়েল ইনভেষ্টিগেশ্যন টীম এটা গঠন কৰি দিয়া হ'ব ইতিমধ্যে মুখ্যমন্ত্ৰীগৰাকীয়ে সেই বিষয়টোক লৈ তৎপৰ হৈছে প্ৰধানমন্ত্ৰীগৰাকীৰ নিৰ্দেশত তেখেতে SIT গঠন কৰিছে আৰু সেই SIT-য়ে এই সম্পূৰ্ণ বিষয়টোৰ ওপৰত পুংখানুপুংখভাৱে মন্তব্য আগবঢ়াব আৰু এই বিষয়টো সঁচাকৈয়ে হিউমেন এৰৰ নেকি কাৰণ এতিয়ালৈকে যিকেইটা ঘটনা সংঘটিত হৈছে উৰিষ্যাৰ কিন্তু ভয়ংকৰ ৰেল দুৰ্ঘটনাত হিউমেন এৰৰ তেখেতে মেচিনটো তাত থৈ ষ্টিয়াৰিঙৰ পৰা অৰ্থাৎ য'ত তেওঁ বহি আছিল চালকৰ আসনৰ পৰা তেওঁ গুচি গৈছিল কৰ্মচাৰী তাৰ বাবে দুৰ্ঘটনাটো সংঘটিত হৈছিল বুলি পিছলৈ সেই কথাষাৰ প্ৰমাণিত হৈছিল আৰু তাৰ পাছত বিহাৰৰো ঘটনাটোত হিউমেন এৰৰ বুলি জানিব পৰা গৈছে এইটো ঘটনা হিউমেন এৰৰ নাই আৰু যদি হিউমেন এৰৰ হয় তেতিয়াহ'লে নিশ্চয় এই যিটো কাষত লিখি থোৱা হৈছে অসুৰক্ষিত ৰেল কেম নিচা নহ'ব কাৰণ সুৰক্ষা ক'ত এতিয়া আপুনি সুৰক্ষিতভাৱে এটা স্থানৰ পৰা আন এটা স্থানলৈ যাব পাৰিবনে কিমান সুৰক্ষিত হৈছে ৰেল কম খৰচে আৰু সেইবাবে ৰেলত গৈ সকলোৱে ভাল পায় সময়ো কম লাগে ৰেলৰ এটা সুকীয়া মাদকতা আছে আৰু ৰেলে প্ৰতিদিনাখনে লক্ষ লক্ষ লোকক দেশৰ ইমূৰৰ পৰা সিমূৰলৈকে অনা নিয়া কৰি থাকে কোটি কোটি টকা হাজাৰ কোটি টকা খৰচ কৰে কেন্দ্ৰীয় চৰকাৰে কিন্তু যদি জীৱনৰ সুৰক্ষা নাথাকে তেনেহ'লে এই যাত্ৰা বা এই যাতায়াত ব্যৱস্থা কিমান দূৰ মানুহে আঁকোৱালি ল'ব লাহে লাহে যদি ৰেল যাত্ৰা কিবা কাৰণত মানুহে বৰ্জন কৰে বা সম্ভৱ যিটো নহয় কিন্তু যদিহে কৰে তেতিয়াহ'লে অভাৱনীয় পৰিস্থিতিৰ সৃষ্টি হ'ব সেয়া সহজে অনুমেয় এই বিষয়টোক লৈ তামিলনাডুৰ মুখ্যমন্ত্ৰীগৰাকীয়ে এটা টুইট কৰি কৈছে যে দুৰ্ঘটনা ইটোৰ পিছত সিটোকৈ হৈ আছে তথাপিতো এতিয়ালৈকে গুৰুত্ব কিন্তু কিয় দিয়া নাই কেন্দ্ৰীয় বিভাগ কেন্দ্ৰীয় চৰকাৰ বা ৰেল বিভাগটো ব্যৰ্থ হৈছে অৱশ্যে সোমবাৰৰ সন্ধিয়াৰ ভাগলৈকে যে আটাইখিনি ৰিষ্ট'ৰেশ্যনৰ কাম হৈ যাব ট্ৰেক লাইনসমূহ যিসমূহ ভাঙি ছিঙি চূন্ন বিচূন্ন হৈছে লাইন ট্ৰেকৰ পৰা আঁতৰি গৈছে সেইসমূহ ঠিক কৰা হ'ব খুব কম সময়ৰ ভিতৰত কাৰ্যক্ষম হৈ উঠিব ৰেলকেইখনো তাৰ পৰা আঁতৰোৱাৰ ব্যৱস্থা কৰা হৈছে ডবাকেইটা আৰু এতিয়ালৈকে 22খন ৰেলৰ ট্ৰেক সলনি কৰা হৈছে 18খন ৰেলৰ চলাচল বাতিল কৰি দিয়া হৈছে আমাৰ যি ইনফৰমেশ্যন হে প্ৰেজেণ্টলি ইছমে ट्रैक का रिस्टोरेशन का काम अभी हमने फोकस किया है जो लोगों को रेस्क्यू करने का काम था वो कल रात को हमने करीब 12 बजे तक वो क्लियर हो गया था वर्तमान हम लोग एक्सग्रेसिया और कंपेंसेशन का पेमेंट जो है वो भी चालू है ट्रैक रेस्टोरेशन हम लोग आज आशा है कि आज शाम तक कंप्लीट हो जाएगा কিন্তু এই ভয়ংকৰ ৰেল দুৰ্ঘটনা বাৰে বাৰে সংঘটিত হৈছে এটা মাহত দুটাকৈ ৰেল দুৰ্ঘটনা সংঘটিত হৈছে যিটো এক নজিৰবিহীন ঘটনা যাক লৈ সৰ্বত্ৰ হৈ আছে চৰ্চা বেদালম্বৰ ঘটনা